বন্ধুসকল, আজি কাতি বিহুৰ আপোনালোক সকলোলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে কাতি বিহুৰ উপলক্ষে পথাৰত চাকি দিয়ে, ঘৰত দিয়ে লক্ষ্মী আইক, সেয়েহে আমি এই কাতি বিহুটো কেনেকৈ পালন কৰিলোঁ, কেনেকৈ ঘৰত কাম কাজ কৰিলোঁ তাৰে কেইটিমান দৃশ্য আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰিছোঁ। এয়া আমি এতিয়া নলৰ বাঁহৰ থোহা বনাম। আগত পৰম্পৰা হিচাপত চলি আহিছিলে যে নল এটা আছিল, সেই নলত থোহা বনাইছিলে, মানুহে পথাৰত বা ফাকৰিত শলা দিছিলে থোহাটো বনাই। আজিকালি সেই নলটো নোহোৱা হ'ল, সেয়েহে আমি নল বাঁহ আনিছোঁ। এয়া নল বাঁহ আমি আনি ৰেডি হৈ গ'ল। এই নল বাঁহত আমি এতিয়া থোহা বনাম। কেনেকৈ বনাই আপোনালোকক দেখুৱাই আছোঁ। আমি কাটি আনিলোঁ নল, কাটি আনি নল বাঁহ একচুৱেলি আগত আনিছিলে, এতিয়া এই নলটো নোহোৱা হ'ল, সেই হিচাপে নলৰ জেগাত নল বাঁহৰে আমি কামটো চলাওঁ। আৰু আমাৰ গাঁৱলীয়া হিচাপত পৰম্পৰা হিচাপত চলি আহিছিলে কাতি বিহু। এতিয়া আমাৰ পথাৰত যিটো বিশেষকৈ চাকি দিয়া হয়, আই লক্ষ্মী যেতিয়া পথাৰলৈ আহে ভৰ্তি হয় ধান ঘৰলৈ, সেই হিচাপত লক্ষ্মী আইক এনেকৈ শলা চাকি দি ভাৱ কৰে। সেই হিচাপে কাৰণ আমাৰ অসমীয়া সমাজত চলি অহা এটি পৰম্পৰা হিচাপত চলি অহা এটি বিহুৱে এইটো আমাৰ একচুৱেলি আমাৰ বিহু তিনিটা আপোনালোকেতো জানেই, এইটো এটা বিশেষ বিহু আমাৰ। ইয়াৰে বুকটো এৰাই দিব লাগিব, দেখাই দিয়া এইটো বুক এৰোৱাটো, বুক এৰোৱাখিনি এনেকৈ বুকটো এৰাই দিব। তেতিয়াহ'লে ইয়াত বব লাগিবতো, বোৱাৰ কাৰণে সুবিধা হয়। ইয়াত থোহা বনাব লাগিব, এইটো শলা দিবৰ কাৰণে বিশেষকৈ ব্যৱহাৰ কৰা হয় কাতি বিহু। এইটো এনেকুৱাকৈ হৈ গ'ল, ইয়াত বব লাগিব, বোৱাৰ পিছত এনেকুৱা হ'ব। আৰু বিশেষকৈ কাতি বিহুত ঔটেঙাৰ ফলত চাকি দিয়া হয়। এইটো হৈ গ'ল, এনেকুৱাকৈ বনাব লাগিব। জন্তু তুলাই দিওঁ ভালদৰে, এনেকুৱাকৈ বনাব আৰু আপোনালোকে চাই লওক। এইফালে থোহা হৈ গ'ল, এনেকৈ বনাব ভালদৰে চাওক, থোহা হৈ গ'ল। আৰু ইফালে ঔটেঙা, এইটো ঔটেঙা ইয়াত শলা দিয়া হয়, এইটো এনেকৈ থাকিব, এনেকৈ শলা দিয়া। কি দিছে এয়া, দোনা বনাই আছা? এই দোনা বনাই আছোঁ, এনেকৈ দোনা বনাব চাওক। আৰু এটি লৈ আছোঁ, এনেকৈ ল'ব, এনেকৈ দিব। ইয়াত শৰাই দিবৰ কাৰণে এই দোনাটি ব্যৱহাৰ কৰে আমাৰ অসমীয়া গাঁৱলীয়া সমাজে। ভাল হৈছে দে, চাওক এইটো দোনা এনেকৈ বনাব। এই দোনাটি এনেকৈ পৰিষ্কাৰকৈ ধুই লওঁ, কাৰণ ইয়াত শৰাই দিয়া হ'বতো, ইয়াত শৰাই থাকিব থকি। এই দোনাত কুঁহিয়াৰ, নাৰিকল, কল, আপেল থাকিব। আৰু এয়া বয় কাতি বিহুৰ উপলক্ষে যোগাৰ কৰি আছে, কুঁহিয়াৰ কাটি আছে, এফালে নাৰিকল, মাদাৰ নাৰিকল কাটি আছে, এইটো টেঙা, ৰভাব টেঙা প্ৰায় যোগাৰ হৈছে আৰু, কাৰণ পথাৰত যাব লাগিবতো। এয়া আমি পথাৰৰ মাজত আহি পাই গ'লোঁ, এয়া চাকি দিবৰ বাবে, লক্ষ্মী আই যাতে ভঁৰাল নদন বদন হয় সেয়েহে
আমার অসমীয়া মানুষের পথারত এনেক চাকি দিয়ে আমি আহিল শরাই দিবল ঘন্টা বজে আছে শরাই দিলে এটি শ্লোক এটি গাই এই আপনার দেখাই আছো কেন গাই বেলেগে দি গেল এইফালে দি গেল এইফালে দি আছে শরাই দিয়া হল শলা দি আছে আমার খুড়াই দি আছে নরন বরণ হয়ে থাকবে তলত দিয়া গেল হেৰি শরাই চাকি দিয়ে গেল আমি সেবাটো এটা লই লো কীটাকিটা একলগে হাই মহালক্ষ্মী খরাল নরম বরণ হয়ে থাকবে কৃষ্ণ কাতি বিহু উপলক্ষে রেডি হয়ে গেল এতিয়া বস্তিত দি থাকা হবো শরাইখান কৃষ্ণ আমার তুলসীর তলত চাকি গছি এফালে বাটত ইয়াত আছে বারো গছি চাকি বারো মাহর হিসাবত বারো গছি চাকি আর এফালে ঘরটো শরাই দিয়া হয়েছে প্রায় ঘর গলিঘর মন্দির পথার সকলোতে শরাই দি দেবীক অর্চনা করা হয় বিতরণ কার্যসূচী চলি আছে প্রসাদ খাই আছো আমি কাতি মাহত মাতিমাহ কাতি মাহত মাতিমাহ আমি খাই আছো কাতি মাহত বিশেষকে মাতিমাহ খাব লাগে হ্যাঁ খা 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 হে টেঙা রবাব টেঙা বঢ়িয়া এয়া আৰু কাতি মাহত মাতিমাহ কাতি মাহত বোলে মাতিমাহ খাব লাগে চাই লওঁ